নবম শ্ৰেণীৰ 12 নং অধ্যায়ৰ প্ৰশ্ন উত্তৰৰ সৈতে এটি ভিডিঅ' প্ৰস্তুত কৰিছোঁ। আহক, পলম নকৰাকৈ আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ভিডিঅ'টোৱে যদি ছাত্ৰ ছাত্ৰীসকলক উপকৃত কৰিব বুলি ভাবিছে, অনুগ্ৰহ কৰি লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আমি ত্ৰিভুজৰ কালিৰ সূত্ৰটো ল'ব লাগিব। ত্ৰিভুজৰ কালিৰ সূত্ৰটো আছিলে এছ এছ মাইনাছ এ, এছ মাইনাছ বি, এছ মাইনাছ চি। যিহেতু আমাক গোটেই বাহুকেইটাৰ মান দিয়া নাই, গতিকে গোটেইকেইটাৰ বাহু মান আমি এ বুলিয়ে লোৱা হৈছে। এছ মাইনাছ এ, এছ মাইনাছ এ, এছ মাইনাছ চি, গোটেই তিনিটা লোৱাৰ কাৰণে এছ মাইনাছ এ হ'ল, কিউ হ'ল। তাৰপৰা এতিয়া এছ আমি পৰিধিৰ মানটো পাইছিলোঁ, অতি অলৰেডি পাইছিলোঁ আমি এছৰ ভেলুটো, এছৰ ভেলু পাইছিলোঁ 3a/2। আৰু এছ মাইনাছ এ, এছৰ ভেলুটো গম পালোঁ, আৰু এৰ ভেলুটো এ ভাগে থাকিব কাৰণ ইয়াৰ কোনো মান দিয়া নাই। তো তেতিয়াহ'লে যেতিয়া আমি 3a/2 পৰা আমি যদি এ মাইনাছ কৰোঁ, তেতিয়াহ'লে আমি পাম এই ধৰণে, যেনেকৈ এ তলত এক আছে যদি ধৰোঁ, 3a লগত যদি পূৰণ কৰোঁ 3a হ'ব, আৰু 2 লগত যদি এ পূৰণ কৰোঁ 2a হ'ব। তো 3a/2a যদি মাইনাছ কৰোঁ তেতিয়াহ'লে এ থাকিব, আৰু লাষ্টত আমাৰ তলত সৰহ আছে 2, যিহেতু কিউক আছে। তো কিউক থকাৰ কাৰণে ইয়াৰ কিউকৰ সংখ্যাখিনি এ কিউক হ'ল আৰু 2 কিউক আমি জানো যে হ'ল কিউকৰ সূত্ৰটো। এ 2 কিউক মানে হ'ল 8, আৰু এ কিউকৰটো 1 কিউক থাকিলে, 2 লগত যদি 8 পূৰণ কৰোঁ 16 হ'ল। আৰু ঘাটটো যোগ কৰিলোঁ, এ কিউকৰ লগত এ যোগ কৰিলে আমাৰ এ 4 হ'ল, এ টু দ্য পাৱাৰ 4 হ'ল। আৰু 3টো অলৰেডি আছেই। এতিয়া 16ৰ বৰ্গ হৈছে, 16ৰ বৰ্গমূল হৈছে 4, আৰু এ টু দ্য 4ৰ বৰ্গমূল হৈছে এ স্কোৱাৰ। এইটো চোৱা তোমালোকে, এ স্কোৱাৰ থাকিলে এতিয়া আমাৰ এ স্কোৱাৰৰ যদি এ ভেলু যদি পুট আপ কৰোঁ, সমীকৰণ 1 বুলি দিছোঁ, তেতিয়া আমাৰ আনচাৰটো ওলাব। তাৰপিছতে পৰিধিৰ মানখিনি দিয়া আছে, এ এ এ তিনিটা বাহু লগাই কিনে 180 হ'ল, তিনিটা এ যোগ কৰিলে তিনিটা হ'ল, আৰু এ 3 180 যদি হৰণ কৰোঁ 60 বাৰ গ'ল। পৰিধিমানটো দিয়া আছিলে 180, এ আমাৰ ভেলু হ'ল 60। এতিয়া এই যি এৰ মান পালোঁ, এৰ মানখিনি আমি যদি সমীকৰণ 1 যি সমীকৰণ পাইছিলোঁ আগত, সেই সমীকৰণ যদি বহাই লওঁ, তেতিয়াহ'লে আমি মানখিনি এই ধৰণে বহাম, 60×60, এ স্কোৱাৰ কৰাৰ কাৰণে 60 আৰু 60 দুটা বহাই দিলোঁ আমি, 4a/60 যদি হৰণ কৰোঁ 15 পৰা গ'ল, আৰু 15ৰ লগত 60 পূৰণ কৰিলে 900 হয়, √3টো আনচাৰ থাকিব আমাৰ। এইধৰণে এইটোৱে হ'ব আমাৰ ইয়াৰ আনচাৰ। তোমালোকে 2নম্বৰ প্ৰশ্নটো চাই লোৱা। এখন উৰণীয়া হেতু ত্ৰিভুজ আকৃতিৰ দাঁতিৰ বেৰবোৰৰ বিজ্ঞাপন প্ৰচাৰৰ বাবে ব্যৱহাৰ কৰা হৈছে। প্ৰতিখন বেৰৰ দাঁতিকেইটা 122 মিটাৰ, 22 মিটাৰ আৰু 120 মিটাৰ। বিজ্ঞাপনৰ পৰা প্ৰতি বছৰে উৎপাদন হয় প্ৰতি বৰ্গ মিটাৰত 5000 টকা। এটা কোম্পানীয়ে ইয়াৰ এখন বেৰ 3 মাহৰ বাবে ভাড়া ল'লে কোম্পানীটোৱে কিমান ভাড়া পৰিশোধ কৰিব লাগিব বা কৰিছিল? তোমালোকে এটা পিকচাৰো ইয়াত দিয়া আছে, ইয়াৰ পিকচাৰ যদি চোৱা হয় তোমালোকে একেবাৰে কাষৰ পিকচাৰ এটা চোৱা, যেনেকৈ এখন কাৰ্ড আছে, এটা ত্ৰিভুজ গঠন হৈছে, ত্ৰিভুজটোৰ বাহুকেইটা 122 মিটাৰ, 10 মিটাৰ আৰু 22 মিটাৰ। অংশটো কৰিবলৈ আমি এইধৰণে লিখি ল'ব লাগিব, যেনেকৈ ধৰা হ'ল ত্ৰিভুজৰ বাহুবোৰ এ, বি আৰু চি ধৰিছোঁ। এ আছে 122 মিটাৰ, বি আছে 120 মিটাৰ আৰু চি হয় 22 মিটাৰ। তো তেতিয়াহ'লে আমাৰ পৰিসীমা যিটো সূত্ৰ আছে, সেই ফৰ্মুলা আমি ব্যৱহাৰ কৰিম, এছ ইজিকেল টু a+b+c/2। আমি ফৰ্মুলাটো জানো, গতিকে মই লিখি ৰাখিছোঁ, আপোনালোক সকলোৱে জানা নিশ্চয়। 122 এৰ মান, বিৰ মান 120, প্লাছ চিৰ মান 22, আৰু এই গোটেইকেইটা যোগ কৰা
224 হব কিমান হব 264 আমি বহালো আর উপর তলত আছে 2 2 এ যদি 264 হরণ কৰিব লাগিব 264 ক 2 এ হরণ কইলে 2 এ গুণ 2 2 3 গুণ 6 2 2 গুণ 4 আনসার হবো আমাৰ 132 অর্থাৎ আমাৰ এস ৰ যেটো মান এই মানটো হবো আমাৰ 132 তার পাছতে আমি ত্রিভুজৰ কালি সূত্ৰটো ব্যৱহাৰ কৰিম ত্রিভুজৰ কালি সূত্ৰটো আমাৰ এই ধৰণৰ ইতিমধ্যে মই জনাইছো তোমালোকক সূত্ৰটো তো আমি এস ৰ মান পাইছিলো 132 132 মাইনাস এ মান আছে 122 তারপর 132 বি মান আছে 120 আর সি মান আছে 22 এটা আমি ইউজ করিম 132 132 বা 22 গলে কিমান থাকিব 2 2 গল থাকিলে 0 3 2 গল 1 অর্থাৎ 132 ৰ পৰা 120 যদি মাইনাস হয় এতিয়া আমাৰ থাকিব 12 2 0 গলে 2 3 2 গলে 1 তাৰপৰা 132 ৰ পৰা 22 22 যদি মাইনাস কৰোঁ 2 2 গল থাকিল 0 3 2 গল 1 আৰু 1 থাকিলে আমাৰ এটো হ'ব আমাৰ ফৰ্মুলাটোৰ প্ৰথম ব্যাপাৰ আৰু 100 আমি যেটো বৰ্গমূল আছে বৰ্গমূল চিহ্ন দিয়া আছে গতিকে এটো আমি উঠাব লাগিব তাৰ উঠাবৰ কাৰণে আমি গুটেখিনি ভাঙিবলৈ চেষ্টা কৰিম যি আমাৰ বৰ্গ ওলাব বৰ্গমূল ওলাব লাগিব 132 হয় 132ক আমি 12 লগত যদি 11 পূৰণ কৰোঁ তেতিয়াহ'লে আমি 132 পাম কিন্তু 10 আছে 10ক আমি ভাঙাৰ প্ৰয়োজন নাই 12 অলৰেডি আছে আৰু 12ক ভাঙিবলৈ নালাগে সৰু সংখ্যা হয় এতিয়া 110ক আমি 11 লগত যদি 10 পূৰণ কৰোঁ তেতিয়া আমি 110 পাম এতিয়া চোৱা তোমালোকে 12 12 দুটা হ'ল 11 আৰু 11 দুটা হ'ল আৰু 10 আৰু 10 দুটা হ'ল গতিকে আমি দুটা দুটা সৰি টু 11 হয় গতিকে 11 12 12 দুটা পালোঁ 11 11 দুটা পালোঁ 10 10 দুটা পালোঁ আমি যিহেতু বৰ্গমূল চিহ্নটো উঠাব লাগিব তেতিয়াহ'লে আমি দুটাৰ পৰা এটা লিখিম 12 ইনটু 11 ইনটু 10 12 ইনটু 11 ইনটু 10 আমি পূৰণ কৰিম পূৰণ কৰাৰ চাই লোৱা তোমালোকে যদি অসুবিধা হয় তোমালোকৰ যদি এনেকুৱা পূৰণ কৰাত প্ৰব্লেম হয় তেতিয়াহ'লে তোমালোকে পূৰণ কেনেকৈ কৰিছোঁ চাই লোৱা এবাৰ 12 লগত প্ৰথমে 11 পূৰণ কৰিছোঁ 2 এগুণ 2 1 এগুণ 1 2 এগুণ 2 1 এগুণ 1 132 আকৌ 132 লগত কিমান পূৰণ কৰিম 10 পূৰণ কৰিম 2 শূন্য 2 লগত 0 পূৰণ কৰিলে 0 3 লগত 0 পূৰণ কৰিলে 0 0 লগত 1 পূৰণ কৰিলে 0 1 দুগুণ 2 1 3 গুণ 3 1 এগুণ 1 থাকিলে আমাৰ 1320 আমাৰ আনচাৰটো হ'ব 1320 এতিয়ালৈকে আমাৰ আনচাৰটো ওলোৱা নাই কিন্তু আমাৰ প্ৰথম আমাৰ যিটো কৰিবলগীয়া কাম সেইটোৱে আমি 5ৰ দশ কৰিম 5ৰ দশত আমাৰ প্ৰতি বৰ্গমিটাৰ খৰচ দিয়া আছে 5000 আছে এতিয়া 3 মাহৰ খৰচটো ওলাব লাগে যেনেকৈ 3 মাহৰ বাবে যিহেতু গাড়ীখন ভাড়াত লৈছিলে গতিকে 3 মাহৰ বাবে কিমান ভাড়াত দিব পৰিশোধ কৰিব মানে সেইটো ওলাব লৈছে গতিকে 3 মাহ মানে আমি গম পাওঁ যে বছৰটোত 12টা মাহ থকাৰ কাৰণে 12 ভাগৰ 3 হ'ল আমাৰ 3 মাহৰ খৰচ তো 5000 লগত প্ৰতি বৰ্গমিটাৰৰ লগত 3 মাহটো পূৰণ কৰিলোঁ 3 মাহ বুলি কোৱাৰ লগে লগে আমি বছৰটো উল্লেখ কৰিব লাগিব গতিকে 12 ভাগৰ 3 হ'ব পূৰণ আমাৰ খৰচ কিমান ওলাইছিলে টোটেল আমাৰ যিটো কালি সেই কালিটো ওলাইছিলে 1320 গতিকে গোটেইখিনি আমি পূৰণ কৰিব লাগিব তাৰপৰা পূৰণ কৰি কিনে আমি আনচাৰটো ওলাব পাৰিম 12 1320 110 বাৰ যাব কৰিছিলোঁ তাৰপিছত তোমালোকে 12 যদি আমি 120 1320 হৰণ কৰোঁ তেতিয়াহ'লে আমাৰ 110 বাৰ যাব এইটো 110 বাৰ যাব এতিয়া গতিকে 5003 পূৰণ 110 আমি গোটেইকেইটা সংখ্যা পূৰণ কৰিম আমি কেনেকৈ পূৰণ কৰিলোঁ তোমালোকে এবাৰ চোৱা অৰ্থাৎ আমাৰ উত্তৰটো ওলালে 165
जीरो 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 टका ये तो हमारे आंसर मैं ओवरव्यू टू तुम लोग देखवाई दिम तुम लोग लिखिबो पड़ा कोई मोरे देखाई देसो या तुम लोग सब पड़ा तीन नम्बर प्रश्न तो तुम लोग चाह ला आगर निचिना सेम पद्धति पारा कि विशेष परिवर्तन एक ना गति के मैं अंक तो करा ना जदि लगे तुम लोग कमेन्ट बक्स कमेन्ट करा मैं कर दूम इतना चार नम्बर अंक तो करम चार नम्बर आज एट त्रिभुज बाहू दूटा ऊर सेन्टिमिटार और दस सेन्टिमिटार और परिसीमा 42 सेन्टिमिटार त्रिभुज कल उलिवा आम ये लिखी रखी त्रिभुज बाहू दूटा दिया आज आम ए और बी मान दी सी मान दिया ना और परिसीमा 42 दिया आज प्रश्न जने के मैं सीधरणे लिखी और त्रिभुज परिसीमा तो ए प्लस बी प्लस सी 42 ए मान आज ऊर बी मान आज दस और सी मान ना दिया आज 42 ए 42 परिसीमार मान दिया आज ऊर जो दस जो करूँ तब 28 सो सी इजुकल टू 42 28 हम दूटा जो कर 28 तो प्लस तो समान चिन्ह पिने गए माइनास 28 सी 42 बा 28 तो माइनास करा तुम लोग 42 बा 28 4 1 सी मान हम 1414 इतना आम त्रिभुज कल सूत्र तो लगभग लगे एसर मान तो ऊल लगे एसर मान ना ना तीन बाहू मान पालू जगह अक मैं लिखीम एटेके ए सीजुकल तो जो परिसीमार मान दिया आज 42 दिया आज तीन जो कर 42 पामी अलरेडी दिया आज बुरा जो हरण करूँ अर्थात एसर मान हल आम 21 एसर मान हल 21 इतना आम अंक तो कर पारिम एसर मान 21 21 माइनास ए मान आज 18 18 21 बी मान आज 10 21 और सी जी मान सी मान आम 14 पाल 21 21 और 18 माइनास जी मान हम तो हम 7 21 जो भाग करूँ तीन पूरण 7 हम तीन 11 इंटू 7 इतना चाहे आम कि वर्गमूल ऊल 7 और 7 दूटा पाल तीन और तीन दूटा पाल गई आगते कहूँ ऊल बाहर 7 ऊल बाहर और 11 संख्या तो वर्गमूल ना गए भर थक 7 दुगुण 21 रोड हम यू हम आम आंसर